নাই, মোৰ প্ৰথম কথা হৈছে আমি নাটক কৰোঁ, হয় আমি ইয়াত কাৰিকৰী দেখুৱাবলৈ অহা নাই, হয় আৰু কিছুমান এনেকুৱা তৰ্ক কৰা হাঁহিয়াতৰ পাত্ৰ হোৱা কিছুমান টেকনিক কৰিও লাভ নাই। আচলতে মই বেছি নাটক লিখিব আচলতে নোৱাৰোঁ। হয় হয়, নমস্কাৰ, আমাৰ মাজত উপস্থিত আছে শম্ভৱ শৰ্মা ছাৰ, আৰু তেখেতে বিশিষ্ট নাট্যকাৰ, অভিনেতা, বৰ্তমান ৰাজলক্ষী থিয়েটাৰত এইবাৰ চুক্তিবদ্ধ হৈছে। খা নাটকখনে বৰ্তমান ৰাইজৰ বহুত সমাগম দেখা পোৱা গৈছে, লগতে হিলডল ভাঙি আহিছে ৰাইজ। ছাৰ ভালে আছে আপুনি? অঁ, মই আছোঁ ভালে। এতিয়াতো আৰু পাঠশালাত নাটকৰ জোৱাৰ উঠিছে লাহে লাহে, এতিয়ালৈকে মানুহৰ যিখিনি সঁহাৰি পাইছে খুবেই ভাল, মানে ভাল পাইছে। বহুতে মোক আহি কৈছে বহুত দিনৰ পিছত এখন ভাল মেছেজ কৰা আমাৰ চাবলৈ পাইছোঁ, এজন নাট্যকৰৰ কাৰণে তাতে আৰু ভাল খবৰ এখন হয়, কষ্টটো সাৰ্থক হৈছে। আৰু মোৰ যিটো গ্ৰুপ নাট্য গ্ৰুপ আমাৰ কাম কৰি আছে, তেওঁলোকৰ সহযোগিতাও আচলতে খুবেই ভাল। মই যিখিনি পাৰোঁ সকলোকে মোৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ, আমাৰ এই গ্ৰুপৰ মানুহখিনিক। আৰু দৰ্শকলৈও এটা আহ্বান জনাইছোঁ, আপোনালোকে ঘাঁহখন যতে পায় এবাৰ আহক চাব। দাদা, আপোনাৰ প্ৰত্যেকবাৰে যিখন থিয়েটাৰৰ জন্ম হয় আপুনি তাত ধুনীয়াকৈ এইখন থিয়েটাৰ সজাই দিয়ে, আমি শুনিছোঁ, দেখিছোঁ, চাইছোঁ, বা পাঠালাত ৰাজমুখত থিয়েটাৰ আপুনিয়ে প্ৰথম আছিল, ৰাজলক্ষী থিয়েটাৰতো আপুনিয়ে প্ৰথম ষ্টাৰ্ট কৰি দিয়ে। যিহেতু আপুনি বহুত বেছি নাটক নিলিখে, 4-5খন নাটক লিখে এবছৰত, আৰু গোটেইখন ছুপাৰহিট হয়, দৰ্শকে বহুত বেছি মৰম দিয়ে, এই বিষয়ে কি ক'ব আপুনি? নহয়, আচলতে মই বেছি নাটক লিখিব আচলতে নোৱাৰোঁ। হয় হয়, মই নিজে 3-4খন নাটক লিখোঁ আৰু বহুত ভাবি চিন্তি কামবিলাক কৰোঁ। মই এইটো নহয় যে মই লিখিব পাৰিম, আচলতে মই নোৱাৰোঁ, সময়ৰো নাটনি থাকে। হয়, মই নিজে যিহেতু অভিনেতা, মই এতিয়া অভিনয়ো কৰিব লাগে, তাৰ মাজতে এতিয়া দুদিনমানৰ পিছত যেতিয়া নাটকবিলাক মানে সলসলীয়া হ'ব আৰু মুখস্থ মাতিব পাৰিব চবেই ধুনীয়া হয়, আৰু মোৰ ডাইৰেকশ্যনৰ ক্ষেত্ৰতো মই ইমান চকু দিবলগীয়া নাথাকে, তেতিয়া মই নেক্সট ইয়াৰ নাটকৰ কথা লাহেকৈ ভাবিবলৈ আৰম্ভ কৰোঁ। হয়, আৰু মই ভাবোঁ, আৰু মোৰ বেলেগ বেলেগ কামো থাকে, মই 3-4 কেতিয়াবা মেক্সিমাম 5খন ড্ৰামা লিখা যায়। হয়, 5খন ড্ৰামা লিখিলে মোৰ অলপ প্ৰেচাৰ পৰে, মই নিজে ফিল কৰোঁ, সেইকাৰণে মই নিজে কমাই আনিছোঁ। এইবাৰতো মই 3খন নাটকেই লিখিছোঁ, যোৱাবাৰ 4খন আছে। হয়, মই পাৰিলে আৰু নেক্সট ইয়াৰ পাৰিলে আৰু এখনমান কমাম বুলিহে চাই আছোঁ, তথাপিতো চাওঁ 3খন বন্ধুটো থাকিব। তাৰমানে কি, মই এটা কথা কৈছোঁ, চাব, সকলোৰে সকলো ধৰণৰ টেলেণ্ট নাথাকে। হয়, আগৰ কথাবিলাক আছিল কি, আগতে নাট্য দলো কম আছিল, হয়, নাটকো সিমান নালাগিছিল, নাট্যকাৰো বেছি আছিল। এতিয়া হৈছে কি, নাট্যকাৰ কমি গ'ল, কমি গ'ল মানে কি, ভ্ৰাম্যমানত নাই, নাট্যকাৰ অসমত ঢেৰ আছে। হয়, তেওঁলোকক আমি বিচাৰি উলিয়াব জনা নাই, বা নতুন নতুন নাট্যকাৰ ওলাইও আছে 1-2। হয়, এনে গোটেই প্ৰচেষ্টাটো প্ৰডিউচাৰসকলে ল'ব লাগিব। হয়, প্ৰডিউচাৰৰ ওপৰতে গোটেই নাট্য দলটো থাকে, ইয়াত বেলেগৰ একো নাথাকে। প্ৰডিউচাৰে ইচ্ছা কৰিলে মই কাৰ কাৰ নাটক লওঁ, কি কৰিব, গোটেই কাৰবাৰটো প্ৰডিউচাৰ। হয়, গতিকে মই এইটো নকওঁ যে কোনোবাই, এতিয়া কোনোবাই পাৰিছে বহুত নাটক লিখিছে, হয়তো তেওঁ তেওঁৰ এক্সট্ৰা টেলেণ্ট এটা আছে কৰাৰ। হয়, দৰ্শকে কেনেকৈ লৈছে, কোৱালিটি কি হৈছে, সেইটো বিচাৰ দৰ্শকে। আচলতে কোৱালিটিৰ ওপৰত গুৰুত্ব দিলে বহুত বেছি ভাল, গতিকে সেই ক্ষেত্ৰত চাপ্লাই কমটো কমকৈ কৰি যদি আপুনি বা যিসমূহ নাট্যকাৰ আছে আমাৰ সমাজত, তেওঁলোকে যদি অলপ কোৱালিটিৰ ওপৰত ডিপেণ্ড কৰে তেতিয়াহ'লে চাগে বহুত বেছি ভাল হয়, ভাল বস্তু লাগিবই। আৰু দ্বিতীয়তে আজিকালি দৰ্শক খুব সতৰ্ক, তেওঁলোকেও বহুত মানে চাই থাকে। হয়, আজিকালি মোবাইলটোতে বহু ধৰণৰ দেশ বিদেশৰ মানে এইবিলাক কলাত্মক কাৰবাৰবিলাক দেখা পায়। হয়, মোৰ এটা বস্তু নিজৰ বহিভাগে পচন্দ হয় যে আপুনি কাৰিকৰী কৌশলক কম গুৰুত্ব দি নাটকক বেছি গুৰুত্ব দিয়ে, এইখিনি বহুত বেছি ভাল লাগে। নাই, মোৰ প্ৰথম কথা হৈছে আমি নাটক কৰোঁ, হয়, আমি ইয়াত কাৰিকৰী দেখুৱাবলৈ অহা নাই। হয়, নাটকে ক'ৰবাত কিবা এটা ডিমাণ্ড দিছে সেইটো বেলেগ, তেতিয়া তাত লগা হয়, মূলতঃ আমাক নাটকখন লাগিব, নাটকত এটা ভাল ষ্টৰি লাগিব, আৰু নাটকত যিটো আমাৰ দলগত পাৰফৰ্মেঞ্চ, তেওঁলোকক এইটো যে প্ৰত্যেকজন আৰ্টিষ্ট নিজৰ নিজৰ চৰিত্ৰবিলাক সুন্দৰকৈ ফুটাই তুলিব পাৰিলেই নাটক এখন ভাল হয়। হয়,
যদি কাহিনীটাও ভাল হয়, গ্রহণযোগ্য হয়, অডিয়েন্সও যদি ভাল মানে ভাল পায়। এটা হয় কি কেতিয়াবা দেখা যায় ডাইরেকশনের অভাবত বহু ট্যালেন্টেড আর্টিস্টে নিজের ট্যালেন্ট দেখাবলে অপারগ হয়। সেই কারণে আমার এখন নাটক করবর কারণে কিছু রিহার্সেলত আমার কিছু সময় থাকে, আর আগের তুলনায় এটা রিহার্সেলর সময়গুলো বহুত শর্ট হয়, শর্ট হয়েছে। এমাহত গোটে সম্পূর্ণ করে নাটক উলিয়াব লাগে, তাতে আগের তুলনায় আজিকালি নাচ গান বেশি, আপনি যদি বলে কারিকরি সেগুলো আজিকালি বহুত বেশি দেখা পাওয়া যায় থিয়েটার সমূহে। কিন্তু আজি দর্শক সমূহ জানে আসলে কি দেখাবলে গই আছে, কি হবলে গই আছে। কিছু এনেকা দর্শকরা হাহিয়াতর পাত্র হওয়া কিছু টেকনিক করেও লাভ নেই, হয় একদম 100% পারফেক্ট কিবা এটা করব পারি, এটা তার ভ্যালু আছে। মই এবার চাইছিল গোটেই নাটকখন চাবলে পোৱা নাই, এটা কেইটামান সিন চাই মই আপ্লুত হৈ গৈছিল, কোহিনুরৰ টাইটানিক টেকনিক করেছিল, কিন্তু টাইটানিকখন একচুয়ালি দর্শকের চকুত ধরা নপরাকে এনেকুৱাকে কিছু কাম করেছিল, সেইবিলাক নিখুঁতকৈ করেছিল তেওঁলোকে। ময়ো টেকনিক্যাল ড্রামা দুই এখন করেছিল, আনাকোন্ডা করেছিল শঙ্করদেৱ, সেই আনাকোন্ডাখনতো আমি সাপৰ যিখিনি কাম করেছি খুবই নিখুঁত আছিল, তেওঁলোকে ভাল দর্শকৰ মানে চকুত ধরা পড়াকে কিছু কাম করে আসলে হাহিয়াতর পাত্রহে হওয়া, তেনেকুৱা ধরনের কারিকরি কামবিল নকরাই ভাল। বহুত বেশি ভাল লাগিল আপনি ইমানখিনি সময় দিয়ে, নিশ্চয় লগ পাও আমি, আর ধন্যবাদ।